মহঙা হল অত্যাবশ্যকীয় সামগ্রী পিঁয়াজ। বর্তমান বজারত পিঁয়াজর জুই চাই দাম। প্রতি কিলো পিঁয়াজত 60-70 টাকা পর্যন্ত খরচ করিব লাগে গ্রাহকে। বজাৰলৈ গৈ মূৰে কপালে হাত দিব লগা হয় প্ৰতিগৰাকী গ্ৰাহকে। কিন্তু তাৰ মাজতে প্ৰতি কিলোত 35 টকাত পিঁয়াজ। পিছে ক'ত পায় 35 টকাত পিঁয়াজ? কম দামত পিঁয়াজ লাভ কৰি হেতাও পৰা গ্ৰাহকৰ এই দৃশ্যটোলৈ মন কৰক। বিক্ৰেতাই কাক দিব কাক নিদিব, এক প্ৰকাৰ যেন টনা আজোৰা লাগিছে গ্ৰাহকৰ মাজত। হয় ললো, 2 কিলো ললো, 70 গল, 35 কয়। ভাল লাগিছে, যিমান দাম বাঢ়িছে তাতকৈ ইয়াত বহুত কমতে পাইছো এতিয়া, সেইকাৰণে বহুত ভাল লাগিছে। পেঁয়াজ লৈছো 2 কিলো লৈছো, 70 টকা লৈছো, ভাল লাগিছে লোৱাই আৰু। হয়, 2 কিলো পিঁয়াজ 70 টকাত বিক্ৰী কৰিছে এওঁলোকে। ৰব, এয়া কোনো পাইকাৰী বিক্ৰেতা নহয়, এয়া হৈছে নেশ্যনেল কোঅপাৰেটিভ কনজিউমাৰ্ছ ফেডাৰেশ্যন অফ ইণ্ডিয়া লিমিটেডৰ দ্বাৰা বিতৰণ কৰা পিঁয়াজ, অৰ্থাৎ এয়া হৈছে চৰকাৰী পিঁয়াজ। ক'ত, কেতিয়া আৰু কেনেকৈ কম মূল্যৰ চৰকাৰী পিঁয়াজ বিক্ৰী কৰে তেওঁলোকে? এইটো মানে আপোনাৰ এই হেৰিৰ পৰা আহে, মানে NCCF-ৰ ফালদি আহে। NCCF মানে গভৰ্মেণ্ট কোম্পানী হয়, মানে আমাক ডিষ্ট্ৰিবিউট কৰা যায় বস্তুটো, ডিষ্ট্ৰিবিউট আমি মানে চেল কৰি দিছোঁ, মানে হেৰি কৰোঁ। প্ৰতিদিন আপোনাৰ গাড়ী ফুল আহে, এনে পুৰা মানে 20 বেগৰ ওপৰত এনেকা, মানে কেপাচিটি হিচাপত, মানে যাৰ গাড়ী কিমান কেপাচিটি আছে সিমান কেপাচিটিত আহে আৰু। এইটো আপোনাৰ পুৰা মানে পুৰা গুৱাহাটীত যায় আছে, মানে মানে বেলেগ বেলেগ গাড়ী চলে, চব গাড়ী বেলেগ বেলেগ, চবৰ লোকেশ্যন থাকে, এনেকা এনেকা জেগাত যাব। আমি ডেইলি মানে এটা জায়গাত মানুহ ভিৰ হৈ যায়, এটা জায়গাত মানে যিমান জায়গাত মানে চেল হ'ব পাৰে মানে সিমান জায়গাত মানে যাব পাৰে। এটা পাৰ মানুহ মানে আপুনি 2 কেজিকে পাব, ল'ব লাগিব, মানে পাৰ মানুহ 2 কেজিকে আপোনাৰ, কোনোবা 1 কেজিকে খুলিলে মানে তাক ভাগ কৰা যায় আৰু। প্ৰাইচটো আপোনাৰ 35 কেজি। মহঙা হল অত্যাৱশ্যকীয় সামগ্ৰী পিঁয়াজ। বৰ্তমান বজাৰত পিঁয়াজৰ জুই চাই দাম। প্ৰতি কিলো পিঁয়াজত 60-70 টকা পৰ্যন্ত খৰচ কৰিব লাগে গ্ৰাহকে। বজাৰলৈ গৈ মূৰে কপালে হাত দিব লগা হয় প্ৰতিগৰাকী গ্ৰাহকে। কিন্তু তাৰ মাজতে প্ৰতি কিলোত 35 টকাত পিঁয়াজ। পিছে ক'ত পায় 35 টকাত পিঁয়াজ? কম দামত পিঁয়াজ লাভ কৰি হেতাও পৰা গ্ৰাহকৰ এই দৃশ্যটোলৈ মন কৰক। বিক্ৰেতাই কাক দিব কাক নিদিব, এক প্ৰকাৰ যেন টনা আজোৰা লাগিছে গ্ৰাহকৰ মাজত। হয় ললো, 2 কিলো ললো, 70 গল, 35 কয়। ভাল লাগিছে, যিমান দাম বাঢ়িছে তাতকৈ ইয়াত বহুত কমতে পাইছো এতিয়া, সেইকাৰণে বহুত ভাল লাগিছে। পেঁয়াজ লৈছো 2 কিলো লৈছো, 70 টকা লৈছো, ভাল লাগিছে লোৱাই আৰু। হয়, 2 কিলো পিঁয়াজ 70 টকাত বিক্ৰী কৰিছে এওঁলোকে। ৰব, এয়া কোনো পাইকাৰী বিক্ৰেতা নহয়, এয়া হৈছে নেশ্যনেল কোঅপাৰেটিভ কনজিউমাৰ্ছ ফেডাৰেশ্যন অফ ইণ্ডিয়া লিমিটেডৰ দ্বাৰা বিতৰণ কৰা পিঁয়াজ, অৰ্থাৎ এয়া হৈছে চৰকাৰী পিঁয়াজ। ক'ত, কেতিয়া আৰু কেনেকৈ কম মূল্যৰ চৰকাৰী পিঁয়াজ বিক্ৰী কৰে তেওঁলোকে? এইটো মানে আপোনাৰ এই হেৰিৰ পৰা আহে, মানে NCCF-ৰ ফালদি আহে। NCCF মানে গভৰ্মেণ্ট কোম্পানী হয়, মানে আমাক ডিষ্ট্ৰিবিউট কৰা যায় বস্তুটো, ডিষ্ট্ৰিবিউট আমি মানে চেল কৰি দিছোঁ, মানে হেৰি কৰোঁ। প্ৰতিদিন আপোনাৰ গাড়ী ফুল আহে, এনে পুৰা মানে 20 বেগৰ ওপৰত এনেকা, মানে কেপাচিটি হিচাপত, মানে যাৰ গাড়ী কিমান কেপাচিটি আছে সিমান কেপাচিটিত আহে আৰু। এইটো আপোনাৰ পুৰা মানে পুৰা গুৱাহাটীত যায় আছে, মানে মানে বেলেগ বেলেগ গাড়ী চলে, চব গাড়ী বেলেগ বেলেগ, চবৰ লোকেশ্যন থাকে, এনেকা এনেকা জেগাত যাব। আমি ডেইলি মানে এটা জায়গাত মানুহ ভিৰ হৈ যায়, এটা জায়গাত মানে যিমান জায়গাত মানে চেল হ'ব পাৰে মানে সিমান জায়গাত মানে যাব পাৰে। এটা পাৰ মানুহ মানে আপুনি 2 কেজিকে পাব, ল'ব লাগিব, মানে পাৰ মানুহ 2 কেজিকে আপোনাৰ, কোনোবা 1 কেজিকে খুলিলে মানে তাক ভাগ কৰা যায় আৰু। প্ৰাইচটো আপোনাৰ 35 কেজি।